Guys, আজি আমি discuss কৰিম the potential due to a system of surge. So in our last class we discussed the potential due to individual surge. So আজি আমি চাম যে বহুতটা surge থাকিলে এটা particular pointত what is the total potential. It's very similar to the electric field. There is a superposition principle due to uh, the system of surges. What is the electric field at a particular point? The same thing you have to use here. So ইয়াত কি হ'ব তোমাৰ mainly তুমি দেখা পাইছা চাগে যে এইটো এটা পইণ্ট পি হয়, পইণ্ট পি ধৰিছোঁ আমি, আৰু এই যিটো পইণ্ট পি আছে সেইটো দেখা পাইছা পইণ্ট পি। তো ইয়াত তোমাৰ চাৰ্জ কেইটা আছে, বহুতকেইটা চাৰ্জ আছে। তাৰ ভিতৰত মেইনলি Q1, Q2, Q3 এণ্ড Q5 আমি ধৰিছোঁ। তো Q1ৰ পৰা পি ডিষ্টেঞ্চটো হৈছে চাব পাৰা R1P, আৰু Q2ৰ পৰা ডিষ্টেঞ্চ R2P। So a Q1 যিটো চাৰ্জ, it will create a potential at point P and we know the value of the potential. তো তাৰ ভেলুটো কিমান হ'ব, এইটো তাৰ যিটো পটেঞ্চিয়েলৰ যিটো ভেলু সেইটো তোমাৰ হ'ব এইটো, হয় নহয়? কাৰণ আমি জানো যে এইটো তাৰ মানে পটেঞ্চিয়েলৰ ভেলু হ'ব ডিউ টু Q1 চাৰ্জৰ কাৰণে। তো চিমিলাৰলি Q2 কাৰণে তোমাৰ কিমান হ'ব, V2/Q2 4πε R2P, এইটো হ'ব তোমাৰ, এইটো হ'ব। কাৰণ কিয় Q2 পৰা P distance কিমান R2P. So this is the expression of the potential. So similarly this is the expression for V1, this is the expression for V2. So similarly V3 এখানে এইটো হ'ব। Then if there are n number of charges are present, ঠিক আছে, যদি আমি কৰোঁ যে n number of charges আছে, তাৰমানে তোমাৰ Q1, Q2 তো আপ টু কিমানলৈ আছে, Qn লৈ আছে। অ'কে, তো তেতিয়া তোমাৰ টোটেল পটেঞ্চিয়েল কিমান হ'ব, we have to add all the potential, হয় নহয়? So this is the value. Okay, so V equal to কিমান হ'ব, V1 plus V2 plus V3 and up to Vn. Okay, so প্ৰত্যেকটো টাৰ্মত in the every expression of the potential you can see this term is common, 1/4πε common থাকিব, only these two terms are different. এই টাৰ্মটো তোমাৰ কি আহিব, different আহিব। so 1/4πε কিমান আহিব, Q1/R1P plus Q2/R2P up to Qn/Rnp. so this is the total potential due to a system of surge. Okay, তো এতিয়া এইটো হ'ল তোমাৰ পটেঞ্চিয়েল এক্সপ্ৰেছন। চ' এতিয়া আমি NCERT এটা প্ৰব্লেম ডিছকাছ কৰিম। তো প্ৰব্লেমটো আছিলে কি 2.1ৰ যিটো প্ৰব্লেম সেইটো আমি ডিছকাছ কৰিম ইয়াত। চ' ইয়াত কোৱা হৈছে কি যে তোমাৰ এটা চাৰ্জ আছে, এই চাৰ্জটো তুমি দেখা পাইছা, এইটো কিউ চাৰ্জ এটা আছে, এইটো কেপিটেল কিউ, এই চাৰ্জটো তোমাৰ আছে ইয়াত। তো এই চাৰ্জটো যিটো আছে কিউ, আৰু তাৰ এটা পইণ্ট আছে পি এট এ ডিষ্টেঞ্চ আৰ, ঠিক আছে। কৈছে যে হোৱাট ইজ দ্য পটেঞ্চিয়েল এট পইণ্ট পি ডিউ টু দিছ চাৰ্জ কিউ। এতিয়া যিটো কেপিটেল কিউ যিটো চাৰ্জ, তাৰ কাৰণে পটেঞ্চিয়েল কিমান হ'ব এট দ্য পইণ্ট পি। তো এইটো এক্সপ্ৰেছন আমি একদম ইজি হয়। তো প্ৰথমতে আমি ইয়াত ডিষ্টেঞ্চটো জানিব লাগিব। তো ডিষ্টেঞ্চটো দিয়া আছে তোমাৰ R ইকুৱেল টু 9 চেণ্টিমিটাৰ, ঠিক আছে, R ইকুৱেল টু 9 চেণ্টিমিটাৰ দিয়া আছে তোমাৰ, আৰু কিউ তোমাৰ দিয়া আছে 4 × 10⁻⁷ কুলম। Now what is the expression of potential? This is the expression of potential. You can see here V equal to Q/4πε ঠিক আছে। so 1/4πε ভেলু কিমান, 9 × 10⁹, ঠিক আছে। আৰু ইয়াত ইম্পৰ্টেণ্ট কথা হৈছে কিউৰ ভেলু কিমান দিয়া আছে, 4 × 10⁻⁷, জাষ্ট পুট দ্য ভেলুজ। বাট ওৱান থিং ইজ ভেৰি ইম্পৰ্টেণ্ট, অল আৰ ইন SI ইউনিট, চ' দিছ ডিষ্টেঞ্চ ইউ হেভ টু কনভাৰ্ট টু SI। চ' সেইকাৰণে 9 চেণ্টিমিটাৰটো মই কিয় কনভাৰ্ট কৰিছোঁ, মিটাৰলৈ কনভাৰ্ট কৰিছোঁ এইটো। তো আফটাৰ কেলকুলেট চলভিং অল দিছ, 9 কি হ'ব, কেঞ্চেল গুচি যাব। তো ইয়াত তোমাৰ কিমান হ'ব, 10⁻² আছে। তো 10ৰ পৰা যদি -2 থাকে, এইটো যদি ওপৰত তোমাৰ গুচি যায়, তেতিয়া তোমাৰ কি হ'ব, এইটো বস্তু কিমান হৈ যাব, 10ৰ পৰা 2টো যেতিয়া ওপৰত গুচি যায়, তেতিয়া তোমাৰ কিমান হ'ব, -2টো, তেতিয়া তোমাৰ কি প্লাছ হৈ যাব। চ' অবভিয়াছলি এইটো বস্তুটো 5 হৈ যাব, 10⁻5 আহি যাব। তো ফাইনেলি কিমান হ'ব, 4 × 10⁻4, এইটো 4 ভল্ট, ঠিক আছে। তো দিছ ইজ দ্য টোটেল পটেঞ্চিয়েল ডিউ টু চাৰ্জ কিউ। এতিয়া নেক্সট এটা প্ৰব্লেম সুধিছে তোমাক কি যে ছাপ'জ what is the work done in bringing the surge of 2 × 10⁻⁹ কুলম from infinity to that point. তো ইনফিনিটিৰ পৰা এটা চাৰ্জ আনিব লাগে, আৰু ইনফিনিটিৰ যিটো চাৰ্জ আছে তাৰ ভেলু কিমান, 2 × 10⁻⁹ কুলম। তাৰ পৰা যেতিয়া চাৰ্জটো তুমি আনিবা, হোৱাট ইজ দ্য পটেঞ্চিয়েল, মানে কিমান ৱৰ্ক ডান তুমি কৰিব লাগিব। চ' মই আগতে কৈছিলোঁ যে ৱৰ্ক ডান মানে কি আছিলে তোমাৰ, ৱৰ্ক ডান মানে আমি জানো যে যদি চোৱা, ৱৰ্ক ডান মানে সদায় ফ'ৰ্চ ইনটু ডিছপ্লেচমেণ্ট, হয় নহয়, ফ'ৰ্চ ইনটু ডিছপ্লেচমেণ্ট আছিলে।
তো ফ'ৰ্চ কিমান হ'ব যদি তোমাৰ এটা চাৰ্জ কিউ অলৰেডি ইয়াত আছেই তুমি এটা চাৰ্জ আনিব বিচাৰিছা তো তাৰ ভেলুটো কিমান দিয়া আছে তোমাৰ এইটো চাপ'জ চাৰ্জ এটা বেলেগ হয় ইয়াৰ ভেলু কিমান 2 × 10⁻9 ঠিক আছে তো এইটো তুমি আনিব বিচাৰিছা ফ্ৰম দিছ পইণ্ট ইনফিনিটি টু ইয়াৰ পোৱা নাই তো তেতিয়া তুমি এই ইয়াৰ ওপৰত ফ'ৰ্চ দিব তো ফ'ৰ্চটো কিমান হ'ব দিছ ইজ দ্য ফ'ৰ্চ এক্সপ্ৰেশ্যন ফ'ৰ্চ আৰু ডিছপ্লেচমেণ্টটো কিমান হ'ব চ' মই কৈছোঁ আৰ এইটো আমি অলৰেডি কেলকুলেট কৰিছিলোঁ যে দিছ উইল বি দ্য টোটেল ডিষ্টেঞ্চ তো ক'লৈ আনিব বিচাৰিছে টু দ্য পইণ্ট পি চ' ইট ইজ বি আৰ চ' ৱৰ্ক ডানটো কিমান হ'ব কিউ কেপিটেল কিউ বা 4/9 নাও এই টাৰ্মটো কি হয় এই টাৰ্মটো তুমি অলৰেডি ইমানটো পাইছা যে পটেঞ্চিয়েল চ' ইট কেন বি ৰিটেন এজ কিউ ইনটু ভি ঠিক আছে চ' ভি ইজ দ্য পটেঞ্চিয়েল ডিউ টু দ্য কেপিটেল কিউ চাৰ্জ চ' ফাইনেল এক্সপ্ৰেশ্যনটো কিমান হ'ব ডব্লিউ ইকুৱেল টু কিউ ইনটু ভি চ' হোৱাট ইজ দ্য কিউ 2 × 10⁻9 and what is the v already you have calculated this is the value of the v you can see here just put this value here and finally you will get 8 × 10⁻5 now what is the SI unit of work done that is the joules okay so you have to write these things okay so now let's move to the another problem that is like this okay there are two charge particles are present one is this and other is this is positive and this is negative so here who says at what point the potential will be 0 ঠিক আছে চ' অবভিয়াছলি এই যিটো চাৰ্জ আছে 3 × 10⁻0 3 × 10⁻8 চাৰ্জ সি এটা তোমাক কি দিব তোমাক এটা পটেঞ্চিয়েল এটা দিব আৰু ই এটা তোমাক পটেঞ্চিয়েল দিব তো কৈছে যে কোনটো পইণ্টত তোমাৰ পটেঞ্চিয়েলটো 0 হ'ব তো ইয়াত কৈছে কি তোমাৰ সদায় যিটো পইণ্ট ল'ব লাগিব এইটো এই যদি ভেলুটো লোৱা অৰিজিন বুলি ধৰা সদায় এক্স ইজ গ্ৰেটাৰ দেন 0 হ'ব লাগিব মানে পইণ্টটো তোমাৰ এইফালে থাকিব লাগিব ৰাইট চাইডে থাকিব লাগিব যদি পইণ্টটো তোমাৰ লেফ্ট চাইডে থাকে দেন পটেঞ্চিয়েল কেন নট বি 0 ইউ কেন চেক ইট আউট ঠিক আছে চ' ছাপ'জ মই প্ৰথমতে পইণ্টটো ধৰিছোঁ ছাপ'জ ইয়াত মাজত আছে ক'ৰবাত আছে আৰু কিবা এটা পইণ্টত আই ডণ্ট ন' বাট দ্য ডিষ্টেঞ্চ অফ দ্য পইণ্ট পি ফ্ৰম দ্য চাৰ্জ 3 × 10⁻8 ইজ এক্স ঠিক আছে ইয়াৰ ডিষ্টেঞ্চ কিমান তোমাৰ এক্স এইখিনি দেখা পাইছা এইখিনি এক্স হয় তেন্তে এই যে টোটেল ডিষ্টেঞ্চ কিমান আছিলে দুটা চাৰ্জৰ মাজত ডেট ইজ 15 চেণ্টিমিটাৰ চ' হোৱাট ইজ দিছ ডিষ্টেঞ্চ ছাপ'জ দিছ দিছ ইজ যদি আৰ বুলি ধৰোঁ মই এই পইণ্টটো তেনে হোৱাট ইজ দ্য ডিষ্টেঞ্চ অফ পি আৰ 15 মাইনাছ দিছ ডিষ্টেঞ্চ ইজ 15 মাইনাছ এক্স অ'কে now what is the potential due to the surge 3 × 10⁻8 3 × 10⁻8 এটাৰ কাৰণে পটেঞ্চিয়েল কিমান হ'ব তো অবভিয়াছলি যদি এই পইণ্টটোত পটেঞ্চিয়েল কিমান হ'ব তোমাৰ এইটো টাৰ্ম আহিব 1/4 আছে এটা 3 × 10⁻8 আৰু ইয়াৰ ডিষ্টেঞ্চ এক্সত বাট এক্সটো কিহত দিয়া আছে তোমাৰ চেণ্টিমিটাৰত দিয়া আছে চ' অবভিয়াছলি এইটো মিটাৰলৈ কনভাৰ্ট কৰিব লাগিব বিকজ অল আৰ মানে আদাৰ ইউনিটছ আৰ ইন SI চ' ইউ হেভ টু কনভাৰ্ট ইট টু দ্য SI চ' ডেটছ ৱাই আই হেভ মাল্টিপ্লাইড এক্স বাই দ্য 10⁻2 এইটো মাল্টিপ্লাই কৰিছোঁ মই দেখা পাইছা অ'কে তো তাৰপিছত কি কৰা হ'ল তোমাৰ এতিয়া হোৱাট ইজ দ্য পটেঞ্চিয়েল ডিউ টু দিছ চাৰ্জ এই চাৰ্জটোৰ কাৰণে পটেঞ্চিয়েল কিমান হ'ব এট দ্য পইণ্ট পি ইয়াৰ পৰা ইয়াৰ ডিষ্টেঞ্চ কিমান হয় 15 - x হয় এইটো জানো আমি চ' আৰু এইটো মাইনাছ আছে চ' মাইনাছ থাকিলে অৱশ্যে মাইনাছে আহিব 1/4 আছে এটা চ' 2 × 10⁻8 মাইনাছ দিছোঁ তো 15 - x this is the total distance from R to P but this is in centimeter so you have to convert it to the meter so that's why I have multiplied by the 10⁻2 now they are asking that at what point the total potential is 0 so দুইটা potential কি add কৰি দিব লাগিব so I have adding these two potential দেখিছে না এড কৰিছোঁ কাৰণ এটা নিগেটিভ আছে পজিটিভ আছে চ' এড কৰিলে এইটো ইয়াত নিগেটিভে থাকিব তোমাৰ চ' ডেট উইল বি 0 হৈ গ'ল এতিয়া ইয়াৰ কি টাৰ্ম 0 হৈ যাব এইটো তোমাৰ কমন আছে চ' এই টাৰ্মটো যদি এইফালে গুচি যায় এই টাৰ্মটো তো এইটো নাথাকিব 0 হৈ যাব ঠিক আছে তাৰপিছত তুমি 10⁻- এনেকৈ লিখিব পাৰা 3 × 10⁻2 x × 10⁻2 দিছে এতিয়া ইয়াৰ পৰা তোমাৰ এই দুটা টাৰ্ম তোমাৰ 0 হৈ যাব কাৰণ এইটো কিমান আছে 10⁻2 এইটো 10⁻2 তো কিমান হৈ যাব ইয়াক যদি মই হেৰি কৰোঁ 10⁻6 আহিব 10⁻6 এইটো কমন লৈ লওঁ কমন লৈ তোমাৰ কিমান থাকিব অনলি এইখিনি থাকিব 3/x - 2 15 - x ত' ইয়াক যদি ছল্ভ কৰি দিয়া তুমি কিমান পাবা x = 9 চেণ্টিমিটাৰ ঠিক আছে x = 9 চেণ্টিমিটাৰ সেইটো আমি পাম অ'কে চ' এট x = 9 চেণ্টিমিটাৰ দ্য পটেঞ্চিয়েল উইল বি 0 এতিয়া আৰু এটা তোমাক কৈছে প্ৰব্লেম এটা কৈছে যদি তোমাৰ যিটো আমি সেই লৈছিলোঁ পইণ্টটো আমি লৈছোঁ ছাপ'জ আমি পইণ্টটো ক'ত লৈছোঁ ছাপ'জ এবাৰ তোমাৰ যিটো চাৰ্জ দুটা আছে এটা আছে 3 × 10⁻8 কুলম আৰু এটা কিমান আছিলে -2 × 10⁻8 কুলম ঠিক আছে
এতিয়া কৈছে কি তোমাৰ ছাপ'জ তোমাৰ পইণ্টটো যদি মই এটা বেলেগ এটা জেগাত লওঁ, ছাপ'জ এইফালে লৈছোঁ মই, ইয়াত লৈছোঁ মই পইণ্টটো, ঠিক আছে, চৰি পইণ্টটো মই ইয়াত লৈছোঁ, এইটো পইণ্ট মই লৈছোঁ, তেতিয়া তোমাৰ কি হ'ব, ইয়াৰ পৰা ইয়াৰ ডিষ্টেঞ্চ কিমান আছিলে, এইখিনি ডিষ্টেঞ্চ তোমাৰ আছিলে 15 চেণ্টিমিটাৰ না, 15 চেণ্টিমিটাৰ আপ টু দিছ, আৰু ইয়াৰ পৰা কিমান হ'ব তোমাৰ, ইয়াৰ পৰা ডিষ্টেঞ্চ এক্স, ঠিক আছে, এইটো ডিষ্টেঞ্চ এক্স আছে, তো ইয়াৰ পৰা ইয়াৰ ডিষ্টেঞ্চটো কিমান হৈ যাব তেন্তে, এক্স মাইনাছ 15, ঠিক আছে, তো এই ডিষ্টেঞ্চটো এক্স মাইনাছ 15 হৈ যাব, বিকজ তোমাৰ এইটো আৰু এইটো ডিষ্টেঞ্চ তোমাৰ 15, তো এইটো আৰু ডিষ্টেঞ্চ তোমাৰ কিমান হ'ব, মানে ঠিক আছে, এক্স মাইনাছ 15 আহিব। তো এতিয়া হোৱাট ইজ দ্য পটেঞ্চিয়েল, তো বেলেগ এটা পইণ্টৰ কাৰণে তুমি কেলকুলেট কৰিব পাৰি আমি, কি হ'ব তোমাৰ এবাৰ যিটো পটেঞ্চিয়েল হ'ব সেই তোমাৰ কি হ'ব, something is coming, some problem is coming, okay, so now কিমান হ'ব এতিয়া potential to due to this point same হ'ব 3 into 10 to the minus 8 by 4 pi epsilon naught, okay, r, what is the r, these things, this distance is x minus 15 and this distance কিমান হ'ব x, x into 10 to the minus 2, ঠিক আছে, কাৰণ কিয় দিছোঁ আমি এইটোতো কনভাৰ্ট কৰিব লাগিব, ৰ'ব এক মিনিট জাষ্ট মই এটা ভালকৈ লিখি লওঁ, বস্তুটো অলপ ক্লিয়াৰ হোৱা নাই বেছিকৈ, স্ক্ৰীনটো অলপ প্ৰব্লেম কৰি আছে, মে বি বেটাৰী নাই or something, so anyway the potential due to distance 10 to the minus 8 divided by 4 pi epsilon naught, okay, so this is the distance from this point to this side is x, so x into 10 to the minus 2, you have to convert to centimeter, now total potential এই যেটো চাৰ্জ আছে এই চাৰ্জটোৰ কাৰণে তোমাৰ পটেনশিয়েল কিমান হ'ব এই পইণ্টত, যদি মাইনাছ কাৰণ মাইনাছ চাৰ্জ হয়, okay, so that is x minus 15 10 to the minus 2, ইয়াত তোমাৰ কি থাকিব 4 pi epsilon এটা থাকিব 4 pi epsilon naught, okay, so that will be কিমান হ'ব, it will be equal to 0. Now this the total potential is 0 here, so now you can solve this using, so ইয়াত কি তোমাৰ cancel গুচি যাব, 3 into 10 to the minus 8 আহিব এটা, 4 pi epsilon টো কমন ল'ব পাৰি, কমন লৈ গুচি যাব 10 to the minus এইটো কমন ল'ব পাৰি, x equal to 10 to the minus 2 minus of 2 into 10 to the minus 8 divided by x minus 15 minus 2 equal to 0, ঠিক আছে, তো এই পইণ্টটো তুমি ল'ব পাৰা আৰু এইটো তুমি কি কৰিব পাৰা সলভ কৰিব পাৰা, তো সলভ কৰিলে ইয়াৰ তোমাৰ এটা x ৰ ভ্যালু আহিব আৰু সেই x ৰ ভ্যালুটো কিমান হ'ব, that x equal to 45 centimeter, okay, so x equal to 45 centimeter to the total potential will be 0 and x যেটো আমি আগতে কৰিছিলো x equal to এইটো যেটো প্ৰবলেম কৰিছিলো তাত কিমান পাইছিলো x equal to 9 centimeter, হেতুটো তোমাৰ কি হ'ব পটেনশিয়েলটো 0 থাকিব, okay।